কেনেকুৱা লাগিছে? ভাল লাগিছে? নলয় মোক চৰি চৰি মই চিলডুং গহপুৰ ৰেল ষ্টেচন চে ওলকে চিলং ইৰেঙক ডোজ ডুমুজ চেপজন আজন মোৰ ৰেজাৰ ৰক্ষে গল চুপাক চিন গল গিয়ে গোগামুক সিং অটনেমাস কনচাল্টপে ৰকে চুপাক চিন তলক গিয়ে ৰকে তলক কৈ কি হ'ব নাজানো কিন্তু গীতিল গিয়ে মোক তলকে চুপাক ট্ৰেইনাৰ সংগ গিৰ খাই থাকিব নে ওৱাই আছে ট্ৰেইন এখন হাৱা শুনিছেই কেনেকুৱা শব্দ হৈ আছে চাওক ফাইনেলি মই ট্ৰেইনত উঠি গ'লো চুপাক গিটিল গিৰাহাক কি হ'ব নাজানো আৰু এতিয়া গৈ আছো দেই বাবৰ য়ুমিয়ে কাটি ঠামত দিতাই গৈছো কাম কৰিব লাগে মই ভিডিঅ' ক'লে আজা আইমানেও পাৰে আইমান গোমাল আইমান মই এনে কামাং শ্বিলং জাৰ্ণি আছে মই অলপ গৈ আছো গোগামুক অলপ কি কওঁ আৰু গোগামুত কি হ'ব নাজানো আৰু তাৰপৰা উঠি মেলি অলপ মিচিং অটনমাছ কাউন্সিলত দিয়ে অলপ তাৰপৰা চাম আৰু গাইজ লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব আৰু চবেই কৰি দিলে মোক ভাল লাগিব পাই গ'লো মোক ৰেল ষ্টেচন চৌপাক অলপ দিছিল গৈ একো এংগেল কি হ'ব নাজানো আৰু এতিয়া গীতিল গিলা খাই গৈছে ফাইনেলি আহি পালোঁ গোগামুখত চৌপাক ফাইনেলি তললৈকে যাব পাই গ'লো গোগামুখৰ লগত মই টেম্পুত উঠিলোঁ মই কিবা কি যি পচন্দ টমটম টমটম টমটমত উঠিলোঁ আৰু কিন্তু দৌলক ফাইনেলি এটা টাউনত উপস্থিত লুডু পাত্তা লাডু লুডু বীৰৰ কিং ফাইনেলি এন এছ পি চি ৰোডত বিৰাট অলপ দিবলৈ পাই পাই অলপ যিটো ট্ৰেইনিং কি সপ্তাহে ফাইনেলি অলপ গৈ আছোঁ আৰু দেই এতিয়া হৰিয়া টাউনখন চলাই আছে ফাইনেলি আজি ফাৰ্ষ্ট টাইম চলাই চাইছোঁ টমটম লগত কেনেকুৱা লাগিছে নাজানো আৰু স্কুটি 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 নিচিনা লাগিছে কি বুলি কৈ এইটো কাৰণে মানুহে বেছি টমটম চলায় ন টমটম চলাই কেনেকুৱা লাগিছে ভাল লাগিছে নহয় মই কি স্পীডৰ চব কৰা ৰাখো এই বেছি স্পীড গ'লো নহয় যেনে মাজত টুগেট ডাকবো না ছয়েত ডাক যাব লগ কাৰো ছয়েত দুপেই নে ওহো মই গোগামুখত টমটম চলাই আছো গাইছ কিয় কৰে গা ভাই লোক মেৰা বীজ আছো পেহলে শুৰুৱাত কৰো ভাল লাগিল লগত ইয়াকো লগ পাই ভাল লাগিল এতিয়া ফাইনেলি আমি ইকো কেম্প ইকো কেম্প পাওঁ পোৱা অৱস্থাত আছে 2 মিনিটমান লাগিব আৰু পাওঁতে হয় নেকি অঁ 2 মিনিট হৈ যাবি বেছি দূৰ নাই আৰু দেই গাইছ গাইছ ইকো কেম্প কেইচা আমি আজ দেখেগা অৱস্থা হাল কেইচা পুচেগা হে দোস্ত একচুৱেলি মই ইৰপাঙক গিনাম কাৰণ লৈছে ট্ৰেইনিং অন বাৰ বাৰ নাম নাই তুমি চেম নাম ট্ৰেইনিং লাংকাপ কৰোঁ মোৰ কেছ ক'বলৈ গ'লে চেলুন লগৰ আইয়া চেচোৱা চব আছে কেইৰা আইনা চেহেৰে মি দেখো আইনা ভালো কে ৰং চুনেৰা কেচে দেৰো
देखो टेरी आके सब गैस वीडियो को शुरू करता है इधर से। है दोस्तों फाइनली मैं एक क्लास रूम में आई लूँ कि हमार सब एक क्लास आई हम तो उसमें वो पुराने क्लास है आज प्रथम स्टार्ट कि हम जानू नजान ये खबर जो ना कि प्रश्न सूद ये मैं नजान एक्सुअलि इतना क्लास बहिम आम सार आ सार रेसपेक्ट लगे कि लगे इतने सब आम करूँ तार पास मोर ये सब यार आम দালি ওরকে গাজর ওরকে পুরোই মটর আলু মিক্সার বাজি সুপার স্টার না ভাই একেলগে খাম দূরকালীন ময়ো খাব পাৰে নে ঘৰে কি নকৰে